নমস্কার মই হিমাংশু প্রসাদ দাস সম্মুখত লোকসভা নির্বাচন আর সকলে গুণগাঠ করে আছে নির্বাচনত কাক ভোট দিলে ভাল হব কাক ভোট দিলে বেয়া হব আর এরকম বিষয়বিল কেবা কেবা তর্কাতর্কির অবস্থালে গুছি যায় বন্ধুর মাজত মতনৈক্য হয় পরিয়ালের মাজত কেবা সংঘাত আহি পড়ে নির্বাচনক কেন্দ্র করিয়ে কিন্তু এই মুহূর্ত রাইজক আমি কব খুঁজো যে এইটা কথালে আপনাদের নিজের মাজত কাজিয়া করে নুফুরিব নিজের মুহূর্ত গ্রহণ নকরিব ভোটর দিনা যদি ভোট দিয়াটাই আপনার একমাত্র গণতান্ত্রিক অধিকার বা দেশের প্রতি কর্তব্য বলে বিবেচনা করে তাহলে ভোট দিবলে আপনাদের নিশ্চয় যাও আর গই চকু মুদি যতই আপনাদের হাতখন পড়ে তাতে আপনাদের নিজের ভোটটি দিয়া হোক কিয়নো ভোট আপনাদের যাকে নিদিয়ে কিয় সরকার যারাই নহোক কিয় যা সমস্যা সেইবিল সমস্যা হয়ে থাকবে বলে আমি ভাবো আর যা নতুন আইন নতুন নিয়ম আহিবল আছে হ্যাঁ যি সরকারে নহোক কিয় সেই নিয়মবিলাকে আহিব হ্যাঁ কংগ্রেস হলেও আহিব বিজেপি হলেও আহিব কিয় কইছো এই কথা তার কারণে আমি কিছু অতীতলৈকে উভতি যাও কংগ্রেস সরকার যেটা শাসনত আছিলে তেওঁলোকৰ লগত বাকি দলবিলাক আছিলে শাসনত একেলগে আর বিরোধীত আছিলে বিজেপি সরকার আর কেইটামান দল কংগ্রেস সরকারে সেইখানি সময় কি আনিব বিচাৰিছিলে জি এছ টি আনিব খুঁজিছিলে এফ ডি আই আনিব খুঁজিছিলে নদী বান্ধৰ ক্ষেত্ৰত নদী বান্ধ তেওঁলোকে আনিব খুঁজিছিলে ভূমি নীতি নতুন প্রবর্তন কৰিব খুঁজিছিলে আর এই গোটেইবিলাক কথা তেতিয়া বিরোধীত থকা বিজেপি সরকার বা তেওঁলোকৰ সহযোগী দলবিলাকে বিরোধিতা কৰিছিলে কংগ্রেসে প্রচার কৰিছিলে যে এই আইনবিলাকে সমাজের উপকার কৰিব রাইজৰ উপকার কৰিব সেইবাবে এইবিলাক আইন প্রণয়ন করা উচিত আনপিনে বিজেপিয়ে কৈছিলে যে এই আইনবিলাকে এফ ডি আই হোক জি এস টি হোক এইবিলাকে মানুহৰ অনিষ্ট কৰিব গতিকে তেওঁলোকে তাৰ বিৰোধিতা কৰিছিল তাৰপিছত হ'ল কি সময় বাগলিল আৰু চৰকাৰত আহিলে বিজেপি চৰকাৰ তেওঁলোকৰ সহযোগী দলসমূহ আৰু বিৰোধীৰ যি আসন শাসনৰ গাদীৰ পৰা বিৰোধীৰ আসনত গুচি আহিল কংগ্ৰেছ আৰু তেওঁলোকৰ সহযোগী দলবিলাক আৰু তাৰপিছত হ'ল কি সেই একেই জি এছ টি সেই একেই নদী বান্ধ সেই একেই ভূমি নীতিৰ ক্ষেত্ৰত বিজেপিয়ে ল'লে কংগ্ৰেছে শাসনত থকা দিনত লোৱা স্থিতিটো আৰু তাৰপিছত কংগ্ৰেছে আৰম্ভ কৰিলে তাৰ বিৰোধিতা কৰিবলৈ অৰ্থাৎ শাসনত থাকিলে যিবিলাক বস্তু ভাল হৈ উঠে বিৰোধীত গ'লে সেইবিলাক কথা হৈ উঠে বেয়া আকৌ বিৰোধীত থাকিলে যিবোৰ কথা হৈ থাকে সমাজৰ কাৰণে অনিষ্টকাৰী তেওঁলোকে আকৌ যেতিয়া নিজে শাসন পায় তেতিয়া সেই একেবোৰ আইনেই সেই একেবিলাক চিষ্টেমে আকৌ হৈ পৰে সমাজৰ কাৰণে গ্ৰহণযোগ্য উপকাৰ গতিকে এনেকুৱা অদ্ভুত স্ববিৰোধীৰ এটা যেতিয়া ৰাজনীতি চলি থাকে গোটেই দেশত তেতিয়া আমি ভাবোঁ যে বহুত ছিৰিয়াছলি কাক ভোট দিম কাক ভোট নিদিম এইবিলাক কথালৈ মানুহে গৰম কৰাটো অনুচিত নদী বান্ধৰ কথা যদি কওঁ কংগ্ৰেছ চৰকাৰ যেতিয়া আছিলে তেতিয়া নদী বান্ধ তেওঁলোকে বনাবই তেওঁলোকে যুদ্ধমদেহী মনোভাৱেৰে নদী বিৰোধী নদী বান্ধ বিৰোধী আন্দোলনৰ এগেইনষ্টে গৈ তেওঁলোকে নদী বান্ধ বনাবৰ কাৰণে লাগি আছিল আৰু সেইখিনি সময়ত বিজেপিয়ে নদী বান্ধ হ'ব নালাগে বুলি নদী বান্ধ বিৰোধী আন্দোলনত সহযোগ কৰিছিল আৰু ইণ্টাৰেষ্টিং কথা সেইখিনি সময়তে ছত্তীশগড়ত বিজেপি চৰকাৰ আছিল তেওঁলোকে কিন্তু একেখিনি সময়তে ছত্তীশগড়ত কিন্তু নদী বান্ধ নিৰ্মাণৰ কাৰণে লাগি আছিল অসমত তেওঁলোকে বিৰোধিতা কৰিছিলে ছত্তীশগড়ত আকৌ নিজৰ চৰকাৰ নিজে আকৌ বনাই আছে আকৌ যেতিয়া বিজেপি চৰকাৰ শাসনত আহিল তেওঁলোকে নদী বান্ধ নিৰ্মাণ হ'বই লাগিব বুলি তেওঁলোকে উঠি পৰি লাগিল আকৌ কংগ্ৰেছ চৰকাৰ যিয়ে প্ৰথম নদী বান্ধ নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল অসমত তেওঁলোকে আকৌ আৰম্ভ কৰিলে কি যে নাই নদী বান্ধ সমাজৰ কাৰণে অনিষ্টকাৰী অসমৰ কাৰণে এই প্ৰাকৃতিকভাৱে এয়া গ্ৰহণযোগ্য নহয় আৰু তেওঁলোক হৈ পৰিল হঠাৎ নদী বান্ধ বিৰোধী অৰ্থাৎ কথাবিলাক এনেকুৱা যে বিৰোধীত থাকিলে শাসকীয় দলে যি আইন আনিব খোজে যি চিষ্টেম আনিব খোজে তাৰ বিৰোধীতে যেন কৰিবই লাগিব আৰু শাসনত বিৰোধীত আহিলে যেন শাসন শাসকীয় দলৰ প্ৰতিটো কথাৰ প্ৰতিৰোধ প্ৰতিবাদ কৰিবই লাগিব তেনেকুৱা ধৰণৰ যেন কিবা এটা ব্যৱস্থা কিন্তু আমি ভাবোঁ যে বিৰোধীৰ অৰ্থ ইমান সীমিত আৰু ইমান সহজ নহয় বিৰোধীৰ অৰ্থ তাতকৈ বেছি বিশাল আমি যোগাত্মকভাৱে এখন গণতান্ত্ৰিক দেশত শাসকীয় দল আৰু বিৰোধী দল দুয়োটা দলৰে সমানে গুৰুত্ব আৰু প্ৰয়োজনীয়তা থাকে বুলি আমি ভাবোঁ আৰু আমি ভাবোঁ যে দেশক যোগাত্মকভাৱে আগবঢ়াই লৈ যোৱাৰ স্বাৰ্থত শাসক আৰু বিৰোধীয়ে দেশৰ স্বাৰ্থৰ বাবে দেশৰ প্ৰয়োজনীয় কামবিলাকত একগোট হৈ একেখন মঞ্চত থিয় হোৱাটো প্ৰয়োজন বুলি আমি ভাবোঁ যিটো ভাৰতবৰ্ষৰ ক্ষেত্ৰত আমি প্ৰায়েই দেখিবলৈ নাপাওঁ গতিকে ৰাইজ আপোনালোকে কাক ভোট দিম কাক ভোট নিদিম এইবিলাক লৈ মূল ধৰণ নকৰিব সঁচাকৈ আমি ভাবোঁ আৰু যদি আপোনালোকে সঁচাকৈ ছিৰিয়াছলি নিজকে প্ৰশ্ন কৰিব খোজে তেতিয়াহ'লে প্ৰশ্ন কৰক এইখিনি সময়তে যে আমি আৰু কিমান দিনলৈকে আৰু কিমান বছৰ এই মূৰ্খ ৰাজ্যত বাস কৰি থাকিম নিজকে কিমান দিনলৈকে আমি মূৰ্খ সজাই ৰাখিম প্ৰশ্ন এই নিৰ্বাচনৰ বতৰত এইটোৱে হোৱা উচিত বুলি আমি বিশ্বাস কৰোঁ।